লোকে সোয়া আজি তোমালোক কানে লৈ আহিছো ইংলিছৰ টেস্ট পেপাৰ সলিউশন আগতে দুটা ভিডিও তোমালোক আৰ্ট দিছিলোঁ আজি বাকী কেইখন ডিষ্ট্ৰিক্টৰ চাই লোৱা এইটো ভিডিঅ'ত মই ইংলিছ পেপাৰ ইংলিছ চাবজেক্টটো টেষ্ট পেপাৰ কমপ্লিট কৰি দিম তো এইটো হৈছে কামৰূপ কামৰূপ ডিষ্ট্ৰিক্টখনৰটো চাই লোৱা তোমালোকে মই অপশ্যনবোৰ কৈ নাযাওঁ তোমালোকে চাই যাবা মই অপশ্যন দিছোঁ এইখিনি আছিলে গোৱালপাৰা ডিষ্ট্ৰিক্টৰ 45টা MCQ ইয়াৰ আগৰ ডিষ্ট্ৰিক্টখনতো চাই লোৱা তোমালোকে 45 নম্বৰ MCQটো কমেণ্টত জনাবা আনচাৰ কি হ'ব এতিয়া তোমালোকে চাই লোৱা হাইলাকান্দি ডিষ্ট্ৰিক্টৰ 45টা MCQ
আছিল মানকাছাৰ জিলাৰ ইয়াৰ আগৰ ডিষ্ট্ৰিক্টখনটো চাই লওঁ। এইটোৱে তোমালোকৰ লাষ্ট ডিষ্ট্ৰিক্ট মানে এইটো টেষ্ট পেপাৰত ওদালগুৰি। এইটোত অলপ ব্যতিক্ৰম আহিছিলে, প্ৰশ্নবোৰ এনেকুৱা আহিছিলে তোমাৰ শব্দৰ মিনিংটো লিখিব লাগে, কোনটো শব্দৰ লগত কি হ'ব ডেচ দিছে, সেইটো চাই লোৱা 45টা MCQ। এই 45টা আছিলে তোমালোকৰ লাষ্ট। যদি ভিডিঅ'টো ভাল লাগে কমেণ্টত জনাবা আৰু লাইক কৰিবা। অতি কম মই তোমালোকক ভিডিঅ'টো দি দিলোঁ। থেংক ইউ।